নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে মোৰ চেনেল ৰিংকি বিউটি ফৰ ইউ লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আজি মই এই ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ এই লুকটো সৰস্বতী পূজা মেকআপ লুক সো চাওঁ বলক মই কেনেদৰে এই লুকটো ক্ৰিয়েট কৰিছোঁ সো ফাৰ্ষ্ট অফ অল মই মোৰ ফেচটো ক্লিন কৰি লৈছোঁ তাৰপিছত মই এই গুড ভাইবছ ৰ'জ গ্লো টোনাৰটো এপ্লাই কৰিছোঁ তাৰপিছত মই নিভিয়া সফট ময়শ্চাৰাইজাৰে মুখখন ভালদৰে ময়শ্চাৰাইজ কৰি লৈছোঁ তাৰপিছত মই NYB প্ৰাইমাৰ লগাইছোঁ যাতে মোৰ প'ৰ্ছখিনি ব্লাৰ আউট হৈ যায় আৰু মোৰ ফাউণ্ডেশ্যনটো ফ্ললেছ দেখা যায় তাৰপিছত মই ফাউণ্ডেশ্যনৰ কাৰণে ইউজ কৰিছোঁ মেবলিন ফিট মি ফাউণ্ডেশ্যনখিনি ডটকৈ এপ্লাই কৰি মই এটা ডেম্প বিউটি ব্লেণ্ডাৰে ব্লেণ্ড কৰি লৈছোঁ তাৰপিছত মই কনচিলাৰ এপ্লাই কৰিছোঁ এইটো হৈছে চুইছ বিউটি কনচিলাৰ মোৰ শ্বেডটো হৈছে 02 মিডিয়াম বেজ ওকে কনচিলাৰখিনি মই ভালদৰে ব্লেণ্ড কৰাৰ পিছত মই কম্পেক্ট পাউডাৰে ছেট কৰি লৈছোঁ ওকে তাৰপিছত মই এই মাৰ্চৰ ব্লাছ কণ্টৰ হাইলাইটাৰ পেলেটৰ পৰা কণ্টৰ শ্বেডটো লৈ মই কণ্টৰ কৰি লৈছোঁ আৰু এই পেলেটৰ পৰাই মই ব্লাছ আৰু হাইলাইটাৰো এপ্লাই কৰি ল'ম তাৰপিছত মই মোৰ আইব্ৰ'টো ভালদৰে ছেট কৰি লৈছোঁ ওকে নেক্সট মই মোৰ আই মেকআপৰ কাৰণে এটা বেঙুনীয়া শ্বেড লৈ মোৰ ক্ৰিজ লাইনত ভালদৰে ব্লেণ্ড কৰি ল'ম তাৰপিছত মই মোৰ চাদৰ মেখেলাযোৰৰ লগত মিলাই এটা লাইট পাৰ্পল শ্বেড লৈ মই মোৰ আইলিডত এপ্লাই কৰি ল'ম তাৰপিছত মই এই শিমৰি শ্বেডৰ ওপৰতে এটা লাইট গ্লিটাৰী শ্বেড লৈ মই এপ্লাই কৰি ল'ম ক্ৰিজ লাইনত মই যোনটো শ্বেড এপ্লাই কৰিছোঁ সেম শ্বেড মই লোৱাৰ লেছ লাইনতো এপ্লাই কৰিছোঁ ওকে মই আইলাইনাৰ আৰু আইলেছ অফ কেমেৰা এপ্লাই কৰি ল'লোঁ আৰু লিপষ্টিকৰ কাৰণে মই এপ্লাই কৰিছোঁ ইনচাইড কছমেটিকৰ লিপষ্টিক ইয়াৰ শ্বেডটো হৈছে ভিণ্টেজ সো শেষত মই হাইলাইটাৰ এপ্লাই কৰি লৈছোঁ আৰু মেকআপ ছেটিং স্প্ৰেৰে মই মেকআপটো ছেট কৰি লৈছোঁ সো হৈ গ'ল আমাৰ মেকআপ ডান একেবাৰে ইজি মই মেকআপ টিউটৰিয়েল ৰাখিছোঁ সৰস্বতী পূজাৰ বাবে আপোনালোকে ইজিলি এইটো ক্ৰিয়েট কৰিব পাৰিব যদিহে এনেকুৱা ধৰণৰ কাপোৰ আপোনালোকে পিন্ধিম বুলি ভাবিছে সৰস্বতী পূজাত সো মেকআপ টিউটৰিয়েলটো কেনেকুৱা লাগিছে কমেণ্টত জনাব নাপাহৰিব আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব